আমাৰ সংগঠন কংগ্ৰেছৰ কাৰণে কিয় সদায় বেয়া কৰি থাকিম তেতিয়া আমিও কেণ্ডিডেট দিম তেওঁ হিমন্ত বিশ্ব শৰ্মাক কেয়াৰ কৰে নহয় জানো আমাক খটুৱাবা আৰু যি সময়ত তোমালোকৰ চৰকাৰ গঠনৰ কথা নাথাকিব সেই সময়ত আমাক লাভ মাৰি দিবা এইটোতো হ'ব নোৱাৰে যে উপ নিৰ্বাচনৰ প্ৰত্যেকটো সমষ্টিতে আমাৰ নিজৰ কেণ্ডিডেট দিম মানে ফাট চাট একো মেলা নাই হে বিৰোধী ঔক মঞ্চৰ মাজত কিন্তু কংগ্ৰেছে কংগ্ৰেছ দলে তেওঁলোকে বিৰোধী অক্ষ মঞ্চৰ আটাইতকৈ ডাঙৰ পাৰ্টিটো হৈ তেওঁলোকে আমাক লগত লৈ যিধৰণে কাম আগবাঢ়িব লাগিছিলে তাতকৈ আমাৰ ওপৰত সকলোবিলাক সিদ্ধান্ত জাপি দিবলৈ লোৱাৰ কাৰণে আৰু নিজৰ ইচ্ছামতে নিজে এটা কথা নিজে বনাই লৈ আৰু নিজে সিদ্ধান্ত জাপি দিয়াৰ কাৰণে আচলতে আমাৰ মাজত এটা ভুল বুজাবুজি গৈছে বেলেগ একো হোৱা নাই আমাৰ মাজত কোনো ফাট চাট মেলা নাই বিৰোধী ঐক্য মঞ্চৰ মাজত ফাট মেলা নাই আমি সকলোৱে বুজি পাওঁ যে দুহেজাৰ ছাব্বিশ চনত যদি বিজেপিক বিদায় দিব লাগে অসমৰ মানুহক যদি বিজেপিৰ অপশাসনৰ পৰা মুক্ত কৰিব লাগে অসমৰ মানুহক যদি বিজেপিৰ এই বস্তুৰ মূল্য বৃদ্ধিৰ ব্যৱস্থাৰ পৰা আঁতৰাই আনিব লাগে অসমৰ প্ৰত্যেকখন মানে অটো অটো ৰিক্সাৰ ওপৰত মানে আপোনাৰ কৰ নতুন নতুন যি ধৰণৰ কৰ কাটলৰ ব্যৱস্থা হিন্দু মুছলমানৰ ৰাজনীতি সাম্প্ৰদায়িক ৰাজনীতি অসমৰ মানুহ উশাহ ল'ব নোৱাৰা যিটো অগণতান্ত্ৰিক পৰিৱেশ সেই পৰিৱেশটো নাইকিয়া যদি কৰিব লাগে তেতিয়াহ'লে সকলোৱে জানে যে বিৰোধী অকমঞ্চই ঐক্যবদ্ধ হৈ থাকি আমি ইলেকশ্যনটো খেলিব লাগে আৰু সকলোৱে আমি ভাবি আছিলো আমাৰ ৰাইজৰ দলে ভাবি আছিলো যে আমি সকলোৱে মিলি এইবাৰ আমি দুহেজাৰ চৌবিশ চনৰ যিটো উপ নিৰ্বাচন হ'ব এইটো আমি কংগ্ৰেছকে সমৰ্থন কৰিম কিন্তু কংগ্ৰেছে কি ভাবি আমি নাজানো কি ভাবি আমি নাজানো কংগ্ৰেছৰ কংগ্ৰেছে কৈ দিলে যে তেওঁলোকৰ তৃণমূলৰ কৰ্মীবিলাকে কৈছে যে নহয় নিৰ্বাচন উপ নিৰ্বাচন অকলগে একেলগে নেখেলে তেওঁলোকে অকলে খেলিব উপ নিৰ্বাচনৰ কাৰণে আমাৰ বিৰোধী পক্ষৰ মাজত কোনো চুক্তি হোৱা নাই ত' আমাৰ বোলে বুজাবুজিটো অকল আপোনাৰ বিধানসভা আৰু লোকসভাৰ কাৰণেহে আছিলে অ তাৰমানে আমাৰ এনেকুৱা নেকি যে লোকসভাত তোমালোকে অকলে জিকিব নোৱাৰা গতিকে আমাৰ সহায় লাগে বিধানসভাত তোমালোকে অকলে জিকিব নোৱাৰিবা তাৰ কাৰণে আমাক সহায় লাগে আমাক খটুৱাবা আৰু যি সময়ত তোমালোকৰ চৰকাৰ গঠনৰ কথা নাথাকিব সেই সময়ত আমাক লাট মাৰি দিবা এইটোতো হ'ব নোৱাৰে এইটো নীতিটো কেতিয়াও হ'ব নোৱাৰে আজি আপোনাৰ ভূপেন বৰা ডাঙৰীয়াই যিটো কৈছে যে আই ডণ্ট কেয়াৰ তাৰমানে তেওঁ তেওঁ বিৰোধী পক্ষক কেয়াৰ নকৰে বোলে তেওঁ ঐক্যমঞ্চক তেওঁ তেওঁৰ বন্ধুসকলক কেয়াৰ নকৰে কাক কেয়াৰ কৰে তেওঁ হিমন্ত বিশ্ব শৰ্মাক কেয়াৰ কৰে নহয় জানো এইটো ধৰণৰ নীতি লৈটো কেতিয়াও বিৰোধী পক্ষ এটা শক্তিশালী হ'ব নোৱাৰে সেইকাৰণে আমাৰ স্পষ্ট কথা যে আমি আমাৰ ৰাইজৰ দলৰ স্থিতি আছিলে যে এইবাৰ আমি কংগ্ৰেছ দলকে সহায় কৰিম আমি দুহেজাৰ চৌবিশ চনৰ লোকসভা নিৰ্বাচনতো ত্যাগ কৰিছিলো আৰু আমি উপ নিৰ্বাচনতো ত্যাগ কৰিবলৈ প্ৰস্তুত আছিলো কিন্তু এতিয়া কংগ্ৰেছৰ যিটো দাদাগিৰি দেখা গৈছে কংগ্ৰেছৰ যিটো উপদ্ৰৱ দেখা গৈছে এতিয়াতো আমাৰ কৰ্মীবিলাকে একদম স্পষ্টকে কৈ দিছে যে নাই আমাৰ গোটেই আমাৰ যিমান বিলাক উপ নিৰ্বাচন হব উপ নিৰ্বাচনৰ প্ৰত্যেকটো সমষ্টিতে ৰাইজৰ দলৰ কেণ্ডিডেট দিব লাগে কংগ্ৰেছৰ কাৰণে আমাৰ নিজৰ সংগঠন দুৰ্বল কৰি থাকিব নোৱাৰো এই বুলি মানে আমাৰ প্ৰত্যেকজন কৰ্মীয়ে এতিয়া আমাক হেঁচা দিছে এতিয়া আমাকতো কৈছে যে বঙাইগাঁৱতো খেলিব লাগিব চিডলীটো খেলিব লাগিব আমাৰ চামগুৰিতো খেলিব লাগিব আমাৰ আপোনাৰ বিহালীতো খেলিব লাগিব আমাৰ বৰাকটো খেলিব লাগিব আমাৰতো সেইকাৰণে এতিয়া উপায় নাইকিয়া হৈছে আমাৰ অহা বাইশ তাৰিখৰ দিনা আমাৰ ৰাইজৰ দলৰ এতিয়া এক্সিকিউটিভ আমি বৰ্ধিত কাৰ্যনিৰ্বাহক বহবলগীয়া পৰিস্থিতি হৈছে আমাৰ হুলস্থুলীয়া পৰিৱেশ সৃষ্টি হৈছে আৰু হয়তো এক্সিকিউটিভত এনেকুৱা সিদ্ধান্ত হ'ব পাৰে যে উপ নিৰ্বাচনৰ প্ৰত্যেকটো সমষ্টিতে আমাৰ নিজৰ কেণ্ডিডেট দিম এইটো কিন্তু আমাৰ ভুলৰ কাৰণে হোৱা নাই দেই আমি নেখেলোঁ বুলি ৰৈ আছিলোঁ এতিয়া কংগ্ৰেছে যদি আমাক কয় যে তোমালোকৰ সহায়েই নেলাগে আমাৰ নিজৰ মতে খেলিম তেতিয়াহ'লেতো আমাৰ সংগঠন কংগ্ৰেছৰ কাৰণে কিয় সদায় বেয়া কৰি থাকিম তেতিয়া আমিও কেণ্ডিডেট দিম তো এই ধৰণৰ এটা মুড এটা আমাৰ ৰাইজৰ দলৰ মাজত আহিছে আমি আশা কৰোঁ দুহেজাৰ দুহেজাৰ চৌবিছ চন নহয় দুহেজাৰ চৌবিছ চনৰ লোকসভা যদি যেনেকৈ একেলগে খেলিছিলোঁ তাৰ উপ নিৰ্বাচনো একেলগে খেলোঁ পঞ্চায়ত নিৰ্বাচনো একেলগে খেলোঁ আৰু ছাব্বিছত হিমন্ত বিশ্ব শৰ্মাক বিদায় দিয়াৰ পাছত যদি আমাৰ মাজত কিবা কাজিয়া কৰিব লাগে কৰিম কিন্তু ছাব্বিছত আমি হিমন্ত বিশ্ব শৰ্মাক বিদায় নিদিয়ালৈকে আমাৰ মাজত কিন্তু ঐক্যবদ্ধভাৱে আগবাঢ়ি যাব লাগে বুলি মই ভাবোঁ